Friends, welcome to my Babita home new cook receivable upon alcohol bar holke sagotom zonaisu. As a ma upon alcohol babeta notun morning breakfast recipe loisu. Heto upon alke pelonia matlapati fatter part cany upon alke ratipotu peladia hokolo and isajano. Hey, part canary upon alke ata dunia pez fried rice bonacabo pari. What is simple of the hohazai? Aha kami breakfast to etia, arambo, coru. Veg rice bonam bor kane eya dekhise bandha kobi eneka kati loisu tar pisot beans loisu eneka alu eta kati loisu eneka pyaaz eneka kati loisu eta hari mirch eneka eta cholokia kati loisu eitu hoise thonia ahok ami ei veg rice tu aji breakfastot bona khabor kane ami बनाओ बहुत इजी है बहुत सिंपल है आहा आपन लोग ब्रेकफास्ट तो बना खबो एतु होइसे राइस आपनर म बॉईल करा राइस है एतु रातिरे बॉईल करा राइस एतु इटी आमी वेज राइस साबे ब्रेकफास्ट तो बना खाम आहा कोन प्रथमे केरा एतु बहाइसु तेल ऐड करिसु याते से हमर केरा एतु गरम होइसे पन प्रथमे केता मान जीरा दि दिसु याते एते प्याज खने दि दिम प्याज खने दि दिले एते आमी आलू खने दि दिम याते बहुत ही सिंपल है रेसिपी तो अपने लोग बना खाबो रातिपा ब्रेकफास्ट समय भात गीता पहला दिन जेरी का ठंडा दिन पड़ी से अपने लोग यानी का फेस पर खाओ पड़ी बो एक यो अमी बीन्स ऐड करी शु अपने लोग के प्राय ठंडा भात ना खाए ये ठंडा भात के ने अपने लोग फ्रेश राइस बने खाबो पड़े ब्रेकफास्ट तो रातिपुआ मैं बीन्स के में ऐड करी लू এতিয়া আমি কাটি থোৱা কেৰাচখিনি দি দিম ইয়াতে কেঁচা জলকীয়া হাৰি মৰিচখিনি আমি ইয়াতে দি দিছোঁ আমি এতিয়া মছলাৰ পৰা দিম আপোনাৰ প্ৰথমে হালধীয়া চামুচ দি দিম এয়া হালধীয়া চামুচ দি দিছোঁ তারপর এসামাজ জিরা পাউডার দি দিম এসামাজ গরম মশলা দি দিছো ইয়াতে এড করছো গরম মশলা আর এইটো ধনিয়া এসামাজ এসামাজ আমি সোয়াদ অনুসারে নিমখ দিম ইয়াতে তারপর আমি জিরা পাউডার সিমলা মির্চ পাউডার গুড়ি আমি দি দিম এসামাজ দিছো ইয়াতে এতিয়া আপনাদের ভালদরে লড়াই দিব এখানে কেঁচা মটৰ থাকিলে বেছি ভাল হয় মটাটা যে কেঁচা মটৰ নাই চ' মই এনেকৈ বনালোঁ এইখিনি ভালদৰে সিজিব দিম দুই মিনিট সময় তাৰপিছত আমি বইল কৰি থোৱা ৰাইচখিনি এড কৰিম দুই মিনিটৰ পিছত আমাৰ এয়া ভেজিটেবলখিনি ধুনীয়াকৈ ফ্ৰাই হ'ল এতিয়া আমি বইল কৰা ৰাইচখিনি ইয়াতে দিব পাৰোঁ আৰু এই ইনচেপশ্যন আমি ইয়াতে এড কৰিলোঁ ৰাইচখিনি ভালদৰে লৰাই দিম এইখিনি এইখানে আমি এখানে মিক্স কৰি লৈছোঁ ভেজ ৰাইচ ৰেডি হৈ গ'ল এতিয়া আপোনালোকে ব্ৰেকফাষ্টত একাপ গাখীৰ চাহৰ লগত ধুনীয়াকৈ পৰিৱেশন কৰিব পাৰে হেই ফ্ৰেণ্ডছ এয়া আমাৰ ভেজ ৰাইচ তৈয়াৰ হৈ গ'ল গৰম গৰম চাহৰ সৈতে আমি এতিয়া ব্ৰেকফাষ্ট আৰম্ভ কৰোঁ নিশ্চয় আপোনালোকে ঘৰত ট্ৰাই কৰিব বহুতে টেষ্ট বহুতে ভাল হয় বহুত ইজি হয় আপোনালোকে চিম্পল তৰিকাৰে পেলনীয়া ভাতৰ সৈতে আপোনালোকে এনেকুৱা ভেজ পোলাও ভেজ ৰাইচ বনাই খাব পাৰিব আজিলৈ ইমানে ধন্যবাদ ফ্ৰেণ্ডছ মোৰ যদি ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিছে প্লিজ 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 লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তলত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া নতুন নতুন ভিডিঅ'সমূহ আপডেটসমূহ পাই থাকিব আজিলৈ ইমানে ধন্যবাদ